नमस्कार बंधु बानवी पम्पी हेपी लाइफ अन्य दिन नतुन ब्लग ले आपनलोक पुनर्बार स्वागत जानाइछो। आज भिडियो तो स्पेसियल महिलार कारण जिस मा हम ऊल्से और जिस विषय जानवे आग्रह चाह पे गति के आज भिडिओ मैं आलोचना ऊल्सो आम प्रेगनेंसी समय कि काम नागे कि काम करमारगिया सन्तान कारण बेहतर गति के आज भिडिओ आरम्भ करूँ। आशा करूँ भिडिओ चाहिए सकते भल पा। प्रेगनेंसी एक माह न माह एक गोटे समयते आम निजे खूब सवधान भावे चलबलगिया है। आम प्रत्येक समयते मानने निजे सवधानता अवलम्बन करा है कि तार उपरी एने किसुमान काम आसे जी कामे आमार लगते आमार आहिबलगिया बेबीटोर क्षति पारे बा डॉक्टरे माना करे जी समूह काम बा आगर दिन जिस अभिज्ञ लोक एखिनि काम माने करिबले माना करे एगराकी प्रेगनेंट महिला गति के मूक कि माना करिसिले लगते कि काम करिलेनो बेया मय कि गम पाइसिलो आज आपनलोकर लगत शेयर करिबले ओलाइसो। प्रथम कथा हल जे प्रेगनेंसी समयत आमी साधारणते कठिन व्यायाम करिब नालागे। कठिन व्यायाम करिले कि हय आमार गर्भाशयत प्रभाव पड़े और कठिन व्यायाम कर फलत देहत अक्सिजेनर परिमाण कमी जाए जार फलत आमार बेबीटोए कष्ट पाए गति के प्रेगनेंसी समयत कठिन व्यायाम आमी परापक्षत करिब नालागे। पिछत आहे एगराकी प्रेगनेंट महिला जोनखन घरत थाके সেই ঘৰখনত সাধাৰণতে সেই সময়ছোৱাত কোনো ধৰণৰ ৰং কৰিব নালাগে ঘৰত, কিয়নো ৰঙৰ গোন্ধ লোৱাটো মানে এগৰাকী প্ৰেগনেন্ট মহিলাৰ কাৰণে খুবেই বেয়া। কাৰণ ৰঙত বহুতো কেমিকেল মিক্স কৰা থাকে যাৰ ফলত তাৰ গোন্ধ পোৱাৰ ফলত প্ৰেগনেন্ট মহিলাগৰাকী মূৰ ঘৰুৱা এনেকুৱা ধৰণৰ সমস্যা হ'ব পাৰে। আজি কিয়নো ৰঙত আপোনালোক সকলোৱে জানে কিমান কেমিকেল মিক্স কৰা থাকে, এই কেমিকেলৰ গোন্ধ মানে আমাৰ নিজৰ লগতে আহিবলগীয়া বেবীটোৰ কাৰণেও খুব বেয়া। গতিকে এই সময় আমি ঘৰৰ দেৱালত ৰং কৰিব নালাগে। পিছত আমি প্ৰেগনেন্ট থকাৰ সময়ত লং জাৰ্ণি কৰিব নালাগে, এটো মোক ডক্টৰেও কৈছিলে। প্ৰথম যেতিয়া মই চেকআপত গৈছিলো মোক ডক্টৰে লং জাৰ্ণি কৰিবলে টোটেলি মানা কৰিছিলে, কিয়নো ৰাস্তা ঘাট বিলাক আমাৰ ইমান ভাল নহয় আৰু তাৰোপৰি লং জাৰ্ণি মানে বহুত কষ্ট হয় আপোনালোক সকলোৱে জানে। গতিকে এই কষ্ট আপোনাৰ কাৰণেও বা আপোনাৰ আহিবলগীয়া সন্তানৰ কাৰণেও মানে বেয়া। গতিকে লং জাৰ্ণি আমি পৰাপক্ষত এই ন মাহ এভয়েড কৰিব লাগে। পিছত নিচাযুক্ত দ্ৰব্য, হয়তো সকলোৱে জানে নিচাযুক্ত দ্ৰব্য আমি ব্যৱহাৰ কৰিব নালাগে এই ন মাহত। আপোনালোক সকলোৱে হেতু কব লগা নহয় যে কিয় নালাগে। গতিকে নিচাযুক্ত দ্ৰব্য কোনো মানে মই আগতে আপোনালোক সকলোৱে জানি যোনে যোনে মোৰ ভিডিঅ' চাই যে মই তামোল খাই খুব ভাল পাওঁ, কিন্তু তামোলৰ লগতে কেতিয়াবা কেপি এইবিলাক এনেকুৱা ধৰণৰ এটুকুৰ দুটুকুৰো খাইছিলোঁ মই আগতে। কিন্তু এই ন মাহত যেতিয়া মীৰ মানে আছিলে প্ৰেগনেণ্ট আছিলোঁ মই, এই সময়ছোৱাত মই টোটেলি মানে সেনেকুৱা গুটকা জাতীয় সেনেকুৱা বস্তু টোটেলি এভয়েড কৰিছিলোঁ। গতিকে আপোনালোকৰ যদি তেনেকুৱা কিবা অভ্যাস আছে যে আপোনালোকে গুটকা খায় বা তেনেকুৱা চাধা জাতীয় এনেকুৱা কিবা খায় তামোলৰ লগত, গতিকে এইখিনি বস্তু মানে নোখোৱাই ভাল খুব। আৰু প্ৰেগনেণ্ট থকা মানুহে কেতিয়াও প্ৰেগনেন্সিৰ সময়ত মানে ওপৰ মূৰকৈ শুব নালাগে। ওপৰ মূৰকৈ শুলে কি হয়, আমাৰ যিটো পিঠিৰ বিষ আৰম্ভ হয়, কাৰণ আমাৰ পিঠিয়ে আমাৰ গোটেই ভৰটো সেই সময়ত মানে ল'ব নোৱাৰা হৈ যায়, যাৰ ফলত ওপৰ মূৰকৈ যদি আমি শুওঁ আমাৰ পিঠিৰ বিষৰ সমস্যা হ'ব পাৰে। গতিকে আমি পৰাপক্ষত সকলোৱে কয় যে আমি যদি বাওঁ কাটি হৈ শুওঁ তেনেহ'লে বেবীৰ কাৰণে খুব বেছি ভাল হয়। গতিকে পৰাপক্ষত প্ৰেগনেন্সিৰ সময়ত বাওঁ কাটি হৈ শুবলৈ চেষ্টা কৰিব লাগে। আৰু প্ৰেগনেন্সিৰ সময়ত আমি খুব বেছি গৰম পানী ব্যৱহাৰ কৰিব নালাগে। গা ধুওঁতে মানে গা ধুওঁতেই হওক বা খাওঁতেই হওক যিটো কুহুমীয়া গৰম পানী আমি সেই কুহুমীয়া গৰম পানী খাবও লাগে বা গাও ধুব লাগে, কাৰণ কুহুমীয়া গৰম পানীয়ে আমাৰ একো ক্ষতি নকৰে কিন্তু খুব বেছি গৰম পানীয়ে আমাৰ কি কৰে, দেহৰ উষ্ণতা বৃদ্ধি কৰে আৰু যাৰ ফলত আমাৰ দেহত অক্সিজেনৰ পৰিমাণ কমি যায় আৰু অক্সিজেনৰ পৰিমাণ কমি যোৱাৰ ফলত আমাৰ বেবীটোৰ কষ্ট হয়। গতিকে আমি খুব গৰম পানী ব্যৱহাৰ নকৰি কুহুমীয়া গৰম পানী ব্যৱহাৰ কৰিব লাগে। তাৰোপৰি আমি গধুৰ বস্তু দাঙিব নালাগে এই সময়ত। প্ৰেগনেন্সিৰ সময়ত আমি গধুৰ বস্তু দাঙিবলৈ কেতিয়াও চেষ্টা কৰিব নালাগে, কিয়নো গধুৰ বস্তু দাঙাৰ ফলত আমাৰ বেবীটোৰ কাৰণে বিপদ আহিব পাৰে। গতিকে গধুৰ বস্তু এই সময়ছোৱাত নাদাঙাটোৱেই ভাল।
আৰু তাৰপিছত আমি তলত বহিব নালাগে। মোক ডক্টৰে টোটেলি তিনিটা বস্তুৱেই মানা কৰিছিলে। প্ৰথম যেতিয়া মই চেকআপত গৈছিলোঁ, ফাৰ্ষ্টটো হৈছে যে লং জাৰ্ণি কৰিব নালাগে, আৰু ছেকেণ্ডটো হৈছে যে গধুৰ বস্তু দাঙিব নালাগে, আৰু থাৰ্ডটো হৈছে তলত বহিব নালাগে। আৰু বাকী যিকেইটা সাৱধানতা সেইখিনি মই এক্সপিৰিয়েঞ্চ যিসকল মহিলা আগৰ দিনৰ সকলোৰে পৰা জানি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। তলত বহিব নালাগে। মই যেতিয়া প্ৰেগনেণ্ট আছিলোঁ তেতিয়া মই যেতিয়া নামঘৰ গৈছিলোঁ তেতিয়াও মই লগত এখন টুল লৈ পেলাই গৈছিলোঁ। মই তলত বহা নাছিলোঁ কেতিয়াও। আৰু তেনে সময়ত আপোনালোকক হয়তো বহুতে এনেকৈ ভাবিব পাৰে যে আমি তলত বহিয়েই তিনিটা চাৰিটা ল'ৰা ছোৱালী জন্ম দিলোঁ, বা আমিতো তলতেই বহি এনেকুৱা কৰিলোঁ তেনেকৈ কৰিলোঁ, বা তাইহে টোলত বহে এনেকুৱা। মই সকলোকে কোৱা নাই, কিন্তু এচাম মানুহ এনেকুৱা আছে যিসকলে তেনেদৰে ভাবে। গতিকে কোনোবাই যদি তেনেদৰে ভাবে তেনেহ'লে ভাবিবলৈ দিব, মানে নিজৰটো সদায় নিজৰ সাৱধানতাটো নিজেই ল'বই লাগে। সেইটো ক'ব বিচাৰিছোঁ মই যে তলত বহাত যদি বেলেগ কাৰোবাৰ প্ৰব্লেম নহয় তেনে নহয় যে আপোনাৰো নহ'ব, কি ঠিক আপোনাৰ হৈও যাব পাৰে। কাৰণ এই সময়ছোৱাত সকলোৰে বডি হৰমনে একেধৰণে কাম নকৰে। কাৰোবাৰ ক্ষেত্ৰত যদি কিবা প্ৰব্লেম নহ'বও পাৰে, আপোনাৰ ক্ষেত্ৰত সেইটোৱে প্ৰব্লেম কৰিবও পাৰে। গতিকে বেলেগৰ লগত কেতিয়াও তুলনা কৰিব নালাগে যে মই এনেকৈ কৰিছিলোঁ মোৰ একো হোৱা নাছিলে, বা তই এনেকৈ নালাগে কৰিব তোৰো একো নহয়, তেনেকুৱা কথা নহয়। কাৰোবাৰ ক্ষেত্ৰত যদি কিবা প্ৰব্লেম নাপাবও পাৰে কোনোবাই, কিন্তু কাৰোবাৰ ক্ষেত্ৰত প্ৰব্লেম পায়ো যাব পাৰে। গতিকে নিজৰ সাৱধানতাটো এই সময়ছোৱাত সম্পূৰ্ণ নিজৰ। গতিকে মোৰ ক'ব লগা ইমানখিনিয়ে আছিলে। এইসমূহ সাৱধানতা আপোনালোকে পৰাপক্ষত অৱলম্বন কৰিবলৈ চেষ্টা কৰিব। সাৱধানটো গোটেই 9 মাহে থাকিব লাগে, তথাপি এইকেইটা মেইন সাৱধানতা যিকেইটাৰ ওপৰত মানে আমি গুৰুত্ব দিয়াটো খুব বেছি দৰকাৰী। গতিকে আজিৰ ভিডিঅ'টোত ইমানেই আছিলে। আশা কৰোঁ ভিডিঅ'টো চাই সকলোৱে ভাল পালে। যদি ভাল পাইছে মোৰ চেনেলটো প্লিজ লাইক কমেণ্ট শ্বেয়াৰ, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ লগ পাম সকলোকে অন্য এটি নতুন ব্লগ লৈ। আজিলৈ বাই বাই।